গুৱাহাটী টাইমছৰ সমূহ দৰ্শকক স্বাগতম জনাইছোঁ মই বিহালীৰ পৰা কৰণ শইকীয়াই আজি আমি আহি এখন বিশেষ গাঁৱত উপস্থিত হৈছোঁ আজিৰ পৰা প্ৰায় সত্তৰ আশী বছৰ আগতে এই যি গাঁওখন আছিলে এই গাঁওখন লোকেল লোকাৰণ্য হৈ আছিলে ভৰপূৰ এখন গাঁও হৈ আছিলে সেই গাঁওখনৰ নাম হৈছে ৰাসাল খুঁটি ৰাসাল খুঁটি গাঁও অঞ্চলত আজি আহি উপস্থিত হৈছোঁ ইয়াৰ যি পৰিৱেশ আছে পৰিৱেশ আমি মোৰ কেমেৰা সহযোগীয়ে দেখুৱাব তেওঁক যি পৰিৱেশ উন্নয়নৰ যি পৰিৱেশ আছে এই পৰিৱেশ মোৰ কেমেৰা সহযোগী দেখিব যি পথ আছে পথছোৱা মই পোনপটীয়াকৈ দেখুৱাবলৈ অনুৰোধ জনাইছোঁ ইয়াত আদিম লোকসকলে যেনেদৰে বসবাস কৰিছে ঠিক তেনেদৰে তেওঁলোকে বসবাস কৰি আহিছে আৰু যিসকল লোক আছে লোকসকলৰ ফালে মই কেমেৰাটো ঘূৰাই দিবলৈ মোৰ কেমেৰা সহযোগীক অনুৰোধ জনাইছোঁ তেওঁলোকে কেনেদৰে জীৱন যাপন কৰি আছে ইয়াত এখন বিদ্যালয় স্থাপন হৈছে কিন্তু বিদ্যালয়খনত লৈ যাবলৈ বাৰিষা যি পানী হয় এই অঞ্চলটোত পানী হোৱাৰ লগে লগে বিদ্যালয়খন বন্ধ হোৱাৰ উপক্ৰমত হৈ পৰে যিহেতু শিক্ষক শিক্ষক এজন আছে এজন থকা অৱস্থাত সেই শিক্ষকজনে ইয়াত পাঠদান কৰি আহিছে বিদ্যালয়খনত আৰু বাৰিষা বাৰিষা সময়ত সেই শিক্ষকজন ইয়াত আহিবলৈ বিভিন্ন ধৰণৰ অসুবিধাৰ সন্মুখীন হৈ পৰিছে ইয়াৰ স্থানীয় লোক আছে স্থানীয় লোকৰ লগত মই কথা পাতিব বিচাৰিম কি ক'ব এই মুহূৰ্তত কেনেধৰণৰ সমস্যাৰ সন্মুখীন হৈ আহিছে আপোনালোকে এই অঞ্চলত অঞ্চলতে কি ক'ম আৰু এতিয়া আমি স্কুলটো ঠিকে চলিয়ে আছে মাজে মাজে খৰালি মাহত ভালে চলে খালী বাৰিষা সময়ত আমাৰ স্কুলটো ছাৰে আহিবলৈ অসুবিধা হৈ যায় আৰু শিক্ষকে আমাৰ ছাৰজন এটাই আছে এটাই ছাৰে আমাৰ কি কণ্ট্ৰল কৰিব পৰিব নোৱাৰে এইটো আমিতো ইমান ক'ব নাজানো আমি পঢ়া লিখাও নহয় আৰু খালী আমি প্ৰধান ছাৰ আমাৰ মানে মুখ্যমন্ত্ৰী ছাৰ বুলি ক'ম আৰু মুখ্যমন্ত্ৰী ছাৰহঁতে খালী ইমানটো চাই দিয়ক কেলৈকে স্কুলটো অহা যোৱা লাইন বিজুলী আহি ল'ৰা ছোৱালী পঢ়িবৰ কাৰণে বহুত অসুবিধা এটা লাইট নাই একো নাই খালী কেৰাচিন তেলো পাবলৈ টান এটা আমাৰ কেন্দেল দি জ্বলাই দুটা কেণ্ডেল কিনি কিনি সিহঁতে ৰাতি কিমান টাইমলৈকে চলিব আৰু আমাৰ ৰাইজে এনেকৈ পিছপৰা ৰাইজে আগলৈকে চলি আছে আৰু এই অঞ্চলটোত বৰ্তমান কেনেধৰণৰ সমস্যাৰ সন্মুখীন হৈছে ৰাস্তা পদূলিৰ ক্ষেত্ৰত বা যিয়ে চাউল দিয়ে চৰকাৰৰ ফালৰ পৰা সেই চাউলখিনি কোনে কোনে লাভ কৰিছে বা লাভ কৰা নাই বিষয়ে কি কৈছে চাউল লাভ কৰা লাভটো আমাৰ এইবিলাক কি কৰা নাই খালি ৰাইজে অলপ চলপ পায় কিছুমানে চৰকাৰী চাউল আমিতো আৰু তেনেকৈ কিছুমানে পোৱা নাই হা সেইটোৱে আৰু ৰাস্তাটো খালী বিজুলিটো আৰু আমাৰ স্কুলত মানে ছাৰহঁতে ভাল দুটাকৈ দি ভালকৈ পঢ়ালে ল'ৰা ছোৱালী অলপ শিক্ষিক পালে নেকি ইয়াত আজি বহুত বহুত বছৰ আগত পৰা গাঁওটো আছে হয় হয় এনেদৰেই কিন্তু গাঁওখন চলি আছে যি নদী কাষৰীয়া অঞ্চল যিহেতু নদী কালগ্ৰহত এই অঞ্চলটো লোকসকল ইয়াৰ পৰা উঠি যাবলৈ বাধ্য হৈছিল আৰু তাৰ পৰৱৰ্তী সময়ত আজিৰ পৰা প্ৰায় ত্ৰিছ বছৰ আগতে এই অঞ্চলত আহি পেলাই বসতি তেওঁলোকে বসতি কৰিছে আৰু এজন লোক আছে স্থানীয় লোক আছে লোকজনৰ পৰা জানিব বিচাৰিম যে কিমান বছৰ আগতে ইয়াত নদীৰ কালগ্ৰহত আপোনাৰ যি গৰাখহনীয়া বা অন্যান্য কাৰণত ইয়াৰ পৰা যিহেতু গাঁওখন উঠি গৈছিলে আৰু কিমান বছৰ পিছত আহি লৈ পেলাই এই গাঁওখনত লোকসকলে বসতি কৰিছে কেনেধৰণৰ সমস্যাৰ সন্মুখীন হৈছে এই লোকসকল আমাৰ এই ৰাস্তা খুটি গাঁওখন একেবাৰে নদী পূবৰ পৰা একে ৰাতিয়ে মানে গাঁওটো এৰি পেলাই পশ্চিমে গ'ল আপোনাৰ অনুমানিক ঊনৈছশ পঁচাশী চনত তিৰাশী চনত তেনেকৈ কিবা হ'ব সেই তেতিয়াৰ পৰা এই গাঁৱৰ ৰাইজে দুৰ্যোগ ভুগি আহিছে আমাৰ এই মানে তিনং বিহু মাৰি ৰাসাল খুঁটি গাঁওটো অতি পুৰণি এতিয়া আমাৰ আমাৰ ইয়াত শিক্ষাদান কৰা স্কুল নামঘৰ স্থাপিত কৰা আমাৰ বৰগাঙৰ নাথুৰাম বৰা ছাৰ আছে তেওঁ হয়তো আমি এতিয়া খবৰ ল'ব পৰা নাই আৰু লগতে আমাৰ এই ৰাখালখুটি গাঁৱত আমাৰ বহুত কষ্ট কৰি এক কিলোমিটাৰ বোকা পানীয়ে খোজকাঢ়ি আহি আমাৰ দত্ত ছাৰেও ইয়াত খোৱাপানী স্কুল স্থাপিত আৰু দুখীয়াক মানে চোৱা চিতা বিধায়ক হিচাপে তেওঁ নিজৰ পৰিয়াল নিচিনা কৰিছিলে আৰু বৰ্তমান বিধায়কে ৰাস্তা পদূলিৰ ক্ষেত্ৰত কিবা বাট পথাৰৰ ক্ষেত্ৰত কিবা ব্যৱস্থা গ্ৰহণ কৰা আপোনালোকে কিবা অনুৰোধ জনাব নেকি মোৰ আমি মানে অনুৰোধ গোটেই ৰাইজ হৈ অনুৰোধ জনাইছোঁ এতিয়া মানে আমাৰ কেইবছৰমান দুই চাৰি বছৰমান আগতে আমাৰ বেছি পানী নদী বানপানী হ'লে মানে পূবফালেও মানে এটা ভাঙনি বৈ আহে আৰু পশ্চিমেও পানী বৈ আহে এইটো মাজৰ অংশ মানে বহুত বহুত মানে ৰাইজৰ অসুবিধা হয় এতিয়া বৰ্তমান নদীটো মানে একাংশই গৈছে গতিকে ইয়াত ৰাইজৰ এতিয়া আমাৰ আমাৰ চৰকাৰক আমাৰ মন্ত্ৰী এম এল এ ছাৰক আমাৰ গোটেই ৰাইজৰ অনুৰোধ এয়ে যে আমি যাতে বেমাৰ হওঁতে ৰাস্তাতে মানে ঠেলা এটা আহিব নোৱাৰে আমাৰ গাঁৱত ঠেলা এটা অহা বা গাড়ী এটা অহা আমাক ৰাস্তা লাগে আমাক বিজুলী লাগে আৰু আমাৰ খোৱা পানী মহিলাবিলাকে নদীৰ পৰা উঠাই উঠাই আনি খাই আছে খোৱা পানীৰ ব্যৱস্থা হ'ব লাগে আৰু মোৰ এতিয়া ক'বলৈ ইমান এনেদৰে যি গাঁও অঞ্চলৰ লোক আছে লোকসকলৰ পৰা তেওঁলোকৰ বিভিন্ন সমস্যা আমি আপোনালোকৰ আগলৈ ওলাই আহিছোঁ আৰু এগৰাকী মহিলা আছে আচলতে আপোনালোকে কেনেধৰণে ইয়াত জীৱন যাপন কৰি আছে আৰু বা চিকিৎসাৰ ক্ষেত্ৰত কেনেধৰণৰ অসুবিধাৰ সন্মুখীন হৈ আছে কি ক'ব এই মুহূৰ্তত এইটো আমাৰ বহুত অসুবিধা হৈ আছে ৰাস্তাৰ পদূলি বহুত অসুবিধা হৈছে বাৰিষা হ'লে ল'ৰা ছোৱালী স্কুলত পঠাব নোৱাৰি আৰু বেমাৰ অসুখ হ'লে গাড়ী মটৰ নাহে এইটোৱে ৰাইজৰ এতিয়া চৰকাৰ কাৰণে ৰাস্তাৰ আৰু লাইন দিবৰ কাৰণে আমাৰ এতিয়া যদি কোনোবা এগৰাকী মহিলা ইয়াত আপোনাৰ প্ৰসূতি অৱস্থাত ইয়াৰ পৰা যদি নিবলগীয়া হয় আপোনালোকে কেনেধৰণে ব্যৱস্থা গ্ৰহণ কৰে এইটো চাইকেল বা ঠেলাত নিম্বলগীয়া হয় কেতিয়াবা এই অঞ্চলৰ পৰা নিওঁতে তেনেকৈ মৃত্যু হৈছে নেকি হৈছে এইটো মৃত্যুও হৈছে ৰাস্তাতে কেতিয়াবা তাৰ জীৱনো যোৱা হৈছে এতিয়া যি এখন স্কুল আছে স্কুলখনত পঢ়া শুনা কেনেধৰণে চলি আছে বা বাট পথাৰৰ কেনেধৰণে বাট পথৰ কাৰণে বাৰিষা দিনত শিক্ষক আহিব পাৰেনে নোৱাৰে বা ছাত্ৰ ছাত্ৰীসকল যাব পাৰেনে নোৱাৰে কি ক'লে এইটো বাৰিষা হ'লে শিক্ষকো আহিব নোৱাৰে আৰু ছাত্ৰ ছাত্ৰীসকলো আহিব নোৱাৰে সম্পূৰ্ণৰূপে পাঠদান বন্ধ হৈ পৰে নেকি অঁ ৰাস্তা বন্ধ হৈ যায় বাৰিষা হ'লে পানী বহুত হৈ যায় এতিয়া যি অসমৰ মুখ্যমন্ত্ৰী আছে মুখ্যমন্ত্ৰীগৰাকীক কিয় আহ্বান জনাব আমাৰ আহ্বানটো এইটোৱে এতিয়া ৰাস্তাটো লাগে আমাক আৰু লাইনো অসুবিধা হৈ আছে ল'ৰা ছোৱালী পঢ়িবলৈও নোৱাৰে লাইন নাই চাকিও তেলো নাপায় বিচাৰি অঁ চৰকাৰী ঘৰ বা চৰকাৰী কিবা আঁচনি আপোনালোকে পাইছে নেকি বৰ্তমান সময়ত পোৱা নাই এইটো কিছুমান কিছুমান একটা দুইটা মাত্ৰ পাইছে আৰু নাই পোৱা হয় এনেদৰে যি অঞ্চলবাসী আছে অঞ্চলবাসীয়ে তেওঁলোকৰ যি সমস্যাসমূহ চৰকাৰে আগত অৱগত কৰিছে আৰু যি সমস্যা দেখা দিছে এই অঞ্চলটোত যিহেতু তেওঁলোকে বি বহু বছৰ ধৰি পেলাই এই অঞ্চলটোত বসবাস কৰি আহিছে গতিকে তেওঁলোকে যি প্ৰয়োজনীয় সুবিধা আছে এই সুবিধাসমূহ লাভ কৰিব লাগে বুলি দাবী জনাইছে মহিলা আছে মহিলাসকলৰ পৰা জানিব বিচাৰিম কেনেধৰণৰ অসুবিধাৰ সন্মুখীন হৈ আহিছে আমাৰ অসুবিধা হৈছে আমি চৰকাৰক ভোট দি আছোঁ গতিকে সাতটা মানুহৰ চাউল নাম কাটি পেলাই একজনৰ পাইছোঁ আমাৰ পুৰুষ কি কি নাই চব আমাৰ পুৰুষ আছে এয়া চাওক আমাৰ পুৰুষ স্বৰূপ চব আনিছোঁ লেকিন চৰকাৰটো ভোট ল'ব টাইমত ভোট লয় লেকিন কণ্টল চাউলৰ কেনে নাম কাটে সেইকাৰণে আমাক চাউল লাগে নাই এয়া চাওক আপুনি নিজে চাওক ভোট নিদিলে এটা বেলেগ কথা হয় ভোট দিয়া নাই মোৰ কেমেৰা সহযোগীক যে যি অভিযোগ উত্থাপন কৰিছে এইখন হৈছে তেওঁলোকৰ ৰেচন কাৰ্ড এই ৰেচন কাৰ্ডখনত আচলতে কিমানজন মানুহে মানুহে বৰ্তমান সময়ত চাউল পাই আছে তাৰ এক বিস্তৃত তথ্য ইয়াত উল্লেখ কৰিব কৰা হৈছে তেওঁলোকে দেখুৱাইছে যে আধাৰ কাৰ্ড তেওঁলোকে খুৱাই দিছে ৰাইজৰ আগত যিয়ে সমস্যা তেওঁলোকে অন্তৰ্ভুক্ত কৰি যে আধাৰ কাৰ্ড দেখুৱাইছে তেওঁলোকে পান কাৰ্ডৰ ধৰি লওক আধাৰ কাৰ্ড দেখুৱাইছে তেওঁলোকে ইয়াত ভোট প্ৰদান কৰি আহিছে বা যিগৰাকী লোক আছে যি যিগৰাকীয়ে সেই সুলভ মূল্যৰ দোকানদাৰে তেওঁ কিন্তু এগৰাকীকহে পাঁচজনৰ বিপৰীতে এগৰাকীকহে লোকক চাউল প্ৰদান কৰি আহিছে আৰু এনেধৰণৰ সমস্যা আৰু কাৰোবাৰ আছে নেকি অঁ এগৰাকী লোক আছে এই মুহূৰ্তত মই তেওঁৰ পৰা তেওঁৰ পৰা মই জানিব বিচাৰিম যে কি ক'ব এই মুহূৰ্তত আছে সাতটা পৰিয়াল আছে বিছ কেজি পাইছোঁ এতিয়া আৰু কি কৰিম এতিয়া নাড়ী দুখী হৈ গৈছোঁ মানুহ নাইছোঁ চৰকাৰক আমি ইমানেই জনাম আমাকতো এক নম্বৰ লাগে আমাক ৰাস্তা ৰাস্তাৰ পিছত আমাক লাগে এই পানী চানীৰ কাৰণে ইমান অসুবিধা হৈ আছে এই অসুবিধাটো আমাক পানীৰ কাৰণে কুঁৱা লাগে আৰু লাইন লাগে চাউল তাৰ নাম কাটিছে সেইটো ক সেইটো চাউলটো পাব লাগে এতিয়া চল্লিছ টকা কেজি হৈ গ'ল হাজিৰা কম আছে সেই হাজিৰাটোৱে এতিয়া আমাক চৰকাৰে বাঢ়াব লাগে আৰু চব আৰু ৰাস্তা আমাক এক লম্বৰ ৰাস্তা লাগে ৰাস্তাটোৱে এক লম্বৰ আমাৰ কিবা কিছুমান মাইকী মানুহ প্ৰেগনেণ্ট থাকে সেইকাৰণে আমাক ইয়াতে এম্বুলেঞ্চ নাহে যেন তেন ডেলিভাৰী মানুহক বুকি পেলাই এটা চেণ্টাৰ লৈ যাওঁ তাৰপিছতে ইফালেহে গাড়ী আহে আহি পেলাই আৰু মেডিকেল লৈ যাওঁ অভাৱ অভিযোগ আছে যে যি সুলভ মূল্যৰ দোকান সুলভ মূল্যৰ দোকানদাৰাই তেওঁলোকৰ যি চাউল আছে চাউল দিয়াৰ ক্ষেত্ৰত বাধা দি আহিছে তেওঁলোকৰ যি প্ৰাপ্যৰ চাউল আছে চাউলখিনি দিয়া নাই বিভিন্নজনে অভিযোগ উত্থাপন কৰিছে তেওঁলোকে ভোটদান ভোট প্ৰদান কৰি আহিছে যি বাট পথ বাট পথ উন্নত নোহোৱাৰ বাবে আজি এনেধৰণৰ সমস্যাৰ সন্মুখীন হৈ আহিছে যি বিদ্যালয় এখন আছে বিদ্যালয়খনত এজন শিক্ষকে পাঠদান কৰি আহিছে আৰু বাৰিষা দিনত অহা যোৱাৰ ক্ষেত্ৰত তেওঁ বিশেষ অসুবিধাৰ সন্মুখীন হয় গতিকে চৰকাৰ দ্বাৰা চৰকাৰক অসম চৰকাৰক এই অঞ্চলটোৰ ৰাইজক বাবে যি পথ আৰু বিদ্যুতৰ ব্যৱস্থা কৰি দিবলৈ আমাৰ তৰফৰ পৰা আৰু অঞ্চলবাসীৰ তৰফৰ পৰা আহ্বান জনাইছোঁ ধন্যবাদ